হেল্ল' এভৰি ওৱান কি খবৰ ভালে আছেনে আজি ভাবিলোঁ বহুদিনৰ পিছত পৰ্ক খাওঁ বুলি গাহৰি মাংস আচলতে বহুদিনেই হ'ল ঘৰত বনোৱা হোৱা নাছিলে আজি ভাবিলোঁ বনাওঁ বুলি আৰু লগতে ভাবিলোঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ একদম চিম্পুলকৈ বনাম এয়া মই প্ৰথমে মাংসখিনি বইল কৰি লৈছোঁ আৰু এপিনে মই চাৰিটামান পিঁয়াজ কাটি লৈছোঁ দুটা বিলাহী লৈছোঁ আৰু লগত লৈছোঁ এটা কেপচিকাম কাটি আৰু বেছি মছলাটো নালাগে গাহৰি মাংসত আৰু এইপিনে মই লৈছোঁ আদা নহৰু আদা নহৰুটো অকণমান সৰহকৈ লৈছোঁ কাৰণ যিহেতু বেলেগ একো মছলা এড নকৰোঁ আজি আচলতে গাহৰি মাংসটোত কোনো ধৰণৰ অন্য মই তেল ইউজ নকৰোঁ কাৰণ যিহেতু গাহৰি মাংসত বহুত বেছি তেল থাকে আজি সেই মাংসৰ তেলখিনিৰে মই বনাম বুলি ভাবিছোঁ এয়া কেৰাহীখন গৰম হ'ব দিছোঁ আৰু গৰম হোৱাৰ পিছত তেল থকা মাংস কেইপিচমান ইয়াতে দি দিছোঁ আৰু এইখিনি অকণমান ফ্ৰাই কৰাৰ লগে লগে আচলতে তেলটো ওলাই যায় দেখিছেনে কিমান তেল ওলাইছে আচলতে গাহৰি মাংসটো খোৱাটো ইমান বেছি ভালেই নহয় তথাপিও আৰু মই বহুত বেছিয়ে ভাল পাওঁ খাই আৰু বহুত দিনৰ পিছত আজি বনাইছোঁ এয়া দেখিছেনে তেলটো ওলাই গ'ল আৰু এতিয়া গোটেইখিনি এনেকৈ কৰি ল'লোঁ মই তেলকেইপিচ আৰু এতিয়া মই শুকান জলকীয়া কেই দুটামান দি দিছোঁ আৰু কাটি থোৱা পিঁয়াজখিনি দি দিলোঁ দি এইখিনি এতিয়া ফ্ৰাই কৰিম আৰু এতিয়া আদা নহৰু পেষ্টখিনিও দি দিছোঁ ইয়াতে দি মেলি এইখিনি আকৌ এবাৰ ফ্ৰাই কৰি ল'ম আৰু এইখিনি অকণমান লাৰি দিয়াৰ পিছত এতিয়া মই ইয়াতে অকণমান জিৰা গুড়ি দি দিম বেলেগ মছলা একো নিদিওঁ ইয়াতে হালধি দিছোঁ এচামুচ আৰু সোৱাদ অনুসৰি নিমখ দিছোঁ দি মেলি এতিয়া এইখিনি ধুনীয়াকৈ আকৌ এবাৰ লাৰি দিম যাতে তলত লাগি নধৰে আৰু এতিয়া এইখিনি প্ৰায় হৈ গ'ল ফ্ৰাই এতিয়া মই বইল কৰি থোৱা মাংসখিনি ইয়াতে দি দিছোঁ দি মেলি এতিয়া ধুনীয়াকৈ লাৰি দিম আৰু এইখিনি অকণমান টাইম এতিয়া দহ মিনিটমানৰ কাৰণে মই ঢাকনিখন দি ৰাখিছোঁ যাতে এইখিনি ধুনীয়াকৈ সিজি যায় আৰু ইয়াত দেখিছেনে কালাৰটো যে একো মছলা নিদিয়াকৈ বহুত ধুনীয়া আহিছে দেখি মোৰ যে খাওঁ খাওঁ লাগিছেই এতিয়া মই যিখিনি বিলাহী কাটি লৈছিলোঁ বিলাহীখিনিও ইয়াতে দি দিছোঁ আৰু কেপচিকামখিনিও দি দিম লগতে দি মেলি আকৌ এবাৰ লাৰি দিম লাৰি দি আকৌ এবাৰ ঢাকনিখন দি ৰাখিম কাৰণ সিজোতে যিহেতু অকণমান টাইম লাগে আৰু আৰু অকণমান পিঁয়াজ ৰাখি থৈছিলোঁ সেইখিনিও দি দিছোঁ আৰু লগত আলু এটা মই আচলতে ফ্ৰাই কৰি লৈছিলোঁ এক্সট্ৰাকৈ সেইখিনি ভিডিঅ' কৰিব পাহৰি গ'লোঁ আৰু আলুখিনিও ইয়াতে এড কৰি দিছোঁ দি মেলি আকৌ এবাৰ লাৰি দিছোঁ দি মেলি ঢাকনিখন আকৌ এবাৰ দি দিম এইখিনি ধুনীয়াকৈ ফ্ৰাই হৈ গৈছে এতিয়া অকণমান পানী এড কৰিম বহুত বেছি নহয় পানী আচলতে একেলগে এড নকৰোঁ অকণমান পানী দি এইখিনি সিজিব দিম আকৌ এবাৰ এইখিনি এবাৰ লাৰি দিলোঁ দি মেলি আকৌ ঢাকনিখন দি ৰাখিম অকণমান টাইমৰ কাৰণে আৰু কিছু টাইম পিছত মই পানীখিনি একেবাৰে দি ল'ম পিছত কিন্তু আকৌ পানী এড নকৰোঁ একেবাৰে যিমানখিনি লাগে সিমানখিনি দি দিছোঁ আৰু শেষত মই ইয়াত লাই শাক দেখিছোঁনে লাই শাকখিনি ধুই মেলি ধুনীয়াকৈ দি দিছোঁ আজি কিন্তু ড্ৰাই ফ্ৰাই কৰা নাই অকণমান জোল টাইপ খাব মন গৈ আছিলে সেইকাৰণে পানী অকণমান বেছিকৈ দি দিছোঁ দি মেলি এতিয়া এইখিনি ধুনীয়াকৈ উতলিব দি দিম আৰু শেষত মই এয়া জালুকৰ গুড়ি অকণমান দি দিছোঁ আৰু এতিয়া হৈয়ে গ'ল আচলতে কাৰণ অলৰেডি মই দুবাৰমান টেষ্ট কৰি উঠিলোৱেই কাৰণ সিজি গৈছে ধুনীয়াকৈ চাওকচোন ইমান ধুনীয়াকৈ উতলি আহিছে কালাৰটো এয়া মোৰ ৰেডি হৈ গ'ল গাহৰি মাংসৰ শেষত মই ধনিয়া পা দি দিছোঁ অকণমান খাবলৈ কিন্তু বহুত বেছি টেষ্টি হৈছিলে আচলতে আপোনালোকে সকলোৱেটো জানেই বনাব একদম ইজি হয় বনাব একো মছলা চছলা দিব নালাগে ৰেডি হৈ গ'ল মই গাহৰি মাংস ঠিক আছে তেন্তে আজিৰ ভিডিঅ'টো ইয়াতে এৰিছোঁ যদি ভাল লাগিলে তেনেহ'লে প্লিজ লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব নাপাহৰিব বা বাই